Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰোঁ আমাৰ আজিৰ সেশনটো তো আমি লাষ্ট সেশনত ডিভিজিবিলিটি টেষ্টৰ কথা পাতিছিলো তো যদি এটা নাম্বাৰ দিয়া থাকে সেই নাম্বাৰটো 2 3 4 5 6 9 আৰু 10 এইকেইটা নাম্বাৰছৰে ডিভিজিবল হয় নে নহয় হেতু আমি চালো কেনেকৈ কিছুমান ৰুল আছে ৰুলখিনি মনত ৰাখিলে হ'ল তো কেইটামান নাম্বাৰছ বাছি গৈছিল যেনেকৈ 8 বাছি গৈছিল 11 আৰু 12 তো এইখিনি নাম্বাৰে আমি কেনেকৈ ডিভাইড কৰিব লাগে তো হেতু আজিৰ ভিডিঅ'টোত আমি কভাৰ কৰিম সো যেহেতু ভিডিও সেশন হয় ভিডিওটো চাম আৰু ইয়াতে যিবোৰ বস্তু আমাক শিকোৱা গৈছে হেতু আমি ডিটেইলছত শিকিবলৈ চেষ্টা কৰিম তো তেনেহলে আমি আৰম্ভ কৰোঁ Let's talk about divisibility tests of few numbers, and we will include numbers like 8, 11 and 12 in this section. So what is the divisibility test of 8? So given any number, I'll take any random number. The divisibility test says that if the last 3 digits are divisible by 8, then whole number is also divisible by 8. তো আমাক ইয়াতে লেটছে এটা নাম্বাৰ দিয়া গৈছে 25732 আমাক সুধিছে এই নাম্বাৰটো 8ৰে ডিভাইড যাব নে নাই মনত ৰাখা যেতিয়া আমি লাষ্ট সেশনটোত কি কৈছিলো যদি 4ৰে ডিভিজিবল হয় নে নাই হেতু চাবৰ কাৰণে আমি কি কৰোঁ লাষ্টৰ দুটা ডিজিট চাওঁ 32 সো 32 টো এইটো কেছত 4 টেবুলত আছে নে নাই 4 4 7 যা 28 4 8 যা 32 yes আমাৰ 32 টো 4 টেবুলত আছে তাম এই গুটি নাম্বাৰটো 4ৰে ডিভাইড যাব বাট আমাক তো 8ৰে চেক কৰিব দিছে তো 8ৰ কেছত আমি কি কৰিম লাষ্টৰ তিনটা ডিজিট চাম তো তাৰমানে 732 এই তিনটা ডিজিটক আমি চাব লাগিব যে এই 732 টো 8ৰে ডিভাইড হয় নে নাই তো লেটস সে আমি চেক কৰি লওঁ আমি জানো 8 9 যা 72 ঠিক আছে 73 minus 72 1 হৈ গল তো 8 2 তলত আহি গল তো 12 হৈ গল এতিয়া 8 1 যা 8 ঠিক আছে তো ৰিমাইন্ডাৰ থাকি গল কিমান 4 0 টো নহল তো যেহেতু ৰিমাইন্ডাৰ 0 নহল সেই কাৰণে আমি কম যে এই গুটি নাম্বাৰটো 8 ৰে ডিভিজিবল নহব That's it. Now this test usually works for very large numbers. Otherwise you don't really need divisibility test for 8. So if I just test out whether 732 is divisible by 8, so I find that there is a remainder 4 and it's not completely divisible by 8, and that's why 25,732 is not divisible by 8. What about তো আমি ইয়াতে কৈ দিম যে it is not divisible by 8 ঠিক আছে ফাইন 3,59,120? Now let's look at last 3 digits. So last 3 digits are completely divisible by 8, and that's why this particular number is divisible by 8. আৰু ইয়াতে আৰু এটা এক্সাম্পল দিছে যেনে দিছে আমাক 3,59,120 তো আমি কি কৰিম লাষ্টৰ তিনিটা ডিজিট চাই লম 120 এতিয়া 120 8ৰে ডিভাইড যায় নাই yes 120 হৈছে ইকুৱেলছ টু 8 ইনটু 15 8 5 is 40 yes 8 into 15 যদি কোড 120 তাৰ মানে কি ৰিমাইন্ডাৰ 0 আহিবই আহিব that means that এই গুটেই নাম্বাৰটো divisible by 8 হ'ব is divisible by 8 because আমাৰ লাষ্টৰ তিনটা ডিজিট যোনটো চাইছো 120 হেতু 8 ৰে ডিভাইড হৈ আছে তো তাৰ মানে গুটেই নাম্বাৰটো 8 ৰে ডিভাইড হ'বই হ'ব That's about it. Now what about 12? Now remember 12 is the multiplication of 4 and 3. So if a given number is divisible by 4 and also divisible by 3, then any given number should be divisible by 12. তো এতিয়া 12ৰ কথা পাতো 11 লৈ আহি আছো প্ৰথমতে 12ৰ কথাটো পাতিলো এতিয়া 12ৰ কেছত কি হয় সো সবতকৈ প্ৰথমতে এটো মনত ৰাখিলে হ'ল যে 12ৰ যেতিয়া ফেক্টৰাইজ কৰিম প্ৰাইম ফেক্টৰাইজ নহয় নৰ্মাল ফেক্টৰাইজ যেতিয়া কৰিম তো এটোক আমি 4 মাল্টিপ্লাই টু 3 ও লিখিব পাৰো 4 3 যা 12 হয় এতিয়া এটো এটা ইম্পৰ্টেন্ট ৰুল হয় যদিহে এটা নাম্বাৰ যদি আমাক দিয়া গৈছিল যে কিবা এটা নাম্বাৰ দিয়া গৈছে সেই গুটি নাম্বাৰটো যদি 4 ৰে ডিভিজিবল হয় আৰু 3 ৰেও যদি আমি ডিভাইড কৰিব পাৰো কিন্তু একেলগে হ'ব লাগিব এনেকা নহয় কি 4 ৰে ডিভাইড হৈ গল বা 3 ৰে হোৱা নাই তেনেকা নহব 4 আৰু 3 দুইটাৰে যদি ডিভিজিবল হয় তেনেহলে আমি ক'ব পাৰিম যে সেই গুটি নাম্বাৰটো 12 ৰে ডিভিজিবল হ'বই হ'ব এতিয়া এইটো কেছত 25732 আমি কৈ থৈছো যে লাষ্টৰ ডিজিটটো হৈছে 32 যেহেতু আমাৰ 32 টো হৈছে 4ৰ মাল্টিপ্লিকেশ্যন টেবুলত তাৰ মানে 32 টো 4 ৰে ডিভিজিবল হয় 32 টো হোৱা মানে কি 2572 এই গুটি নাম্বাৰটো 4 ৰে ডিভাইড গৈ আছে এতিয়া আমি চাম এটো 3 ৰে ডিভিজিবল হয় নে নাই 3 ৰে ডিভিজিবল হ'ব কাৰণে আমি কি চাব লাগিব ডিজিটছ কিনি এড কৰি দিব লাগিব সো
plus 5 plus 7 plus 3 plus 2 ঠিক আছে so 2 plus 5 হৈ গ'ল আমাৰ 7 7 plus 3 হৈ গ'ল আমাৰ 10 তাৰপিছত এফালে হৈ গৈছে 2 so 7 plus 10 হৈ গ'ল আমাৰ 17 17 plus 2 হৈ গ'ল আমাৰ 19 আমি জানো এটা 19 টো 3 ৰে ডিভিজিবল নহয় তো তাৰ মানে এই নাম্বাৰটো 25732 এটো 12 ৰে ডিভিজিবল নহব তো ইয়াতে আমি লিখি থওঁ যে not divisible by 12 ঠিক আছে What is the divisibility test of 4? Last two digits should be divisible by 4. Let me just quickly write it. And what is the divisibility test for 3? Sum of digits should be divisible by 3. Sorry for my spelling mistakes, but this is the gist. So both these tests should be followed in order for a number to be divisible by 12. So let's take an example. So my example is 3472. In this case, last two digits are 72, and we definitely know that 72 is divisible by 4 since 18 4s are 72, and also the sum of digits is 3 plus 4 plus 7 plus 2 is 7 plus 9 and is 16, but 16 is not divisible by 3. So even though this number is divisible by 4, it's not divisible by 3, and therefore this number is not divisible by 12. I would তো ইয়াতে আমি এটা এক্সাম্পল দিছে 3472 এটো তোমালোকে ভেৰিফাই কৰি ল'বা ঠিক আছে তো এই নাম্বাৰটো 12 ৰে ডিভিজিবল হয় নে নাই তো লাষ্টৰ দুটা ডিজিট চালে হ'ল লাষ্টৰ দুটা ডিজিটটো 72 আছে 72 4 ৰে ডিভিজিবল হয় নে নাই ইয়েছ একচুয়ালি ডিভিজিবল বাই 4 হয় ডিভিজিবল বাই লাষ্টৰ দুটা ডিজিট যদি ডিভিজিবল বাই 4 হ'ব তেনে গোটেই নাম্বাৰটো ডিভিজিবল বাই 4 হ'বই হ'ব বাট যদি আমি সাম কৰো সাম কৰিলে ডিজিটছ কিটাৰ সাম আহিছে 16 তো আমি ইয়াতে লিখিব লাগিব নট ডিভিজিবল বাই 3 not divisible by 3 তো তাৰ মানে এটা নাম্বাৰ দিছে 3472 এই নাম্বাৰটো 4 ৰে তো ডিভাইড হৈ যায় বাট 3 ৰে ডিভাইড নহয় যাৰ ফলত আমি এইটোই ক'ব পাৰিম যে not divisible by 12 তো তাৰ মানে এটোক আমি 12 ৰে ডিভাইড কৰিব নোৱাৰিম 12 ৰে ডিভাইড কৰিব নোৱাৰিম মিনিং এটো হৈ গ'ল ৰিমাইন্ডাৰ 0 নাহে divisible by 12. I would encourage you to verify the result using calculator as well. Now let's go for the divisibility test by 11. So how do we know if a given number is divisible by 11? Let's take a known example to us, something like this. And in here we have 1,21,121. What we do is that we have to look at alternate numbers. So we sum up the alternate numbers from the right, and then we also sum up other pair of alternate numbers like this. So this sum here is going to be 1 plus 1 plus 2, which is 4. And the other sum is 1 plus 1 plus 2 again. So it's 1 plus 1 plus 2, and that's also 4. If the subtraction of, if the difference between both these sums is divisible by 11, then the given number has to be divisible by 11. And this is the test. The given number is indeed, in this case, is divisible by 11 because তো ইয়াতে 11 এৰ কেনেকৈ ডিভিজিবল হয় তো এইটো চাব লাগিব এটা অলপ হেৰি আছে দীঘলীয়া হয় প্ৰসেসটো বাট ভেৰি সিম্পল তো ইয়াতে আমাক এক্সাম্পল দি আছে লেটস সে 1 2 1 1 2 1 তাৰ মানে আমাক যোনটো নাম্বাৰ দিছে হেতু হৈছে 1,21,121 আৰু আমাক চেক কৰিব দিছে যে এই নাম্বাৰটো 11 এৰে ডিভিজিবল হয় নে নাই তো আমি কি কৰিম আমি লেফট টু ৰাইট যাম ঠিক আছে সৰি ৰাইট টু লেফট এইটো হৈ গৈছে আমাৰ ৰাইট সাইড এইটো হৈ গৈছে আমাৰ লেফট সাইড তো আমি প্ৰথমতে ৰাইট টু লেফট যাওঁ তো সবতকৈ প্ৰথম ডিজিটটো কি আছে ৰাইট সাইড 1 আছে তো আমি এই 1 টো লম এটা বাদ দি পেলাই নেক্সট 1 টোক লম তাৰপিছত হেতুক বাদ দি পেলাই নেক্সট টোক লম ঠিক আছে তো আমি এইকিটা ললো এইকিটাক লৈ পেলাই আমি কি কৰিলো সেটক সাম কৰি দিও সো 2 আছে এইখিনিত আছে আমাৰ 1 প্লাস আমি আৰম্ভ কৰিছিলো 1 ৰে সো 2 + 1 + 1 আমাৰ আহি গল 4 নেক্সট আমি কি কৰিম পাছে যোৱা নাম্বাৰখিনি লম সো এটো হল 2 এটো যাব a1 ৰ লগত তাৰ পিছত a1 টো লগত a2 তাৰমানে এইখিনি আমি জাস্ট হেৰি কৰিছো হতৰ ডিজিটখিনিক সাম কৰিছো 1 + 1 + 2 যোনটো আকৌ আমাক দিব 4 তো কি আহিলে alternate numbers আমি alternate মানে এটা এৰি এটা ডিজিট এৰি এটা ডিজিট আমি ললো তাৰ পিছত হেই ডিজিটখিনিক সাম কৰিলো ওপৰটো দিলে 4 তলটো দিলে 4 তো 4 - 4 এতিয়া যদি আমি কৰো তো আমি ইয়াতে 4 - 4 - 4 যদি কৰো তেনে হলে আমাৰ যেটো ভ্যালু আহিব
obviously আমি জানো 4 - 4 হৈছে equals to 0 এই নাম্বাৰটো divisible by 11 হয় নে নাই is divisible by 11 যদি হয় divisible by 11 হয় তেনেহলে ক'ব পাৰিম যে গোটেই নম্বৰটো 11 এৰে ডিভাইড হ'বই হ'ব আৰু লাকিলি আমি জানো 0 টো কি হয় 0 টো obviously 11 এৰে divisible হ'ব ৰিমাইন্ডাৰ 0 এ আহিব তো সেই কাৰণে এই গোটেই নম্বৰটো আমি ক'ব পাৰিম যে 1,21,121 is divisible by 11 এটো চেক কৰি চাব পাৰে এটো যদি আমি ডিভাইড কৰো তেনেহলে ৰিমাইন্ডাৰ 0 আহিব you can divide 0 by 11 and you don't have a remainder because the answer is 0. In fact, in this case, I knew that 1,21,121 was indeed divisible by 11. Let's take an example that we already know. Let's take 132. In this case as well, the alternate digit sum is 2 plus 1, 3. And the other pair of alternate numbers only includes 3. So 1 plus 2 equal to 3. And in the other numbers we also have 3. The difference is again 0 and 0 is divisible by 11. So 132 is also divisible by 11. Now please note that we did not look at the rationale behind why the divisibility tests of 8 and 11 are the way that we presented. Why are these tests like that? But we did look at the reasoning behind the divisibility test of 12. It is only because the reasoning is out of the scope of this video at this stage. ঠিক আছে ইয়াতে যোনটো ফাইনেল এক্সাম্পলটো দিছে সেইটো দিছে আমাক 132 তো আমি কি কৰিম আকৌ অল্টাৰনেট ডিজিটখিনিক এড কৰি ল'ম সো ইয়াতে অল্টাৰনেট ডিজিট 2 আৰু 1 আছে 1 + 2 কৰিলে আমাৰ আহি যায় 3 এতিয়া বাছি গ'লটো এটাই বাছি গ'ল 3 তো অলৰেডি 3 আছে 3 - 3 যদি কৰি দিওঁ তেনেহ'লে আমাৰ আনসাৰ আহি যায় 0 আৰু যিহেতু 0 টো 11 এৰ ডিভাইড হয় তো আমি ক'ব পাৰিম যে এই গোটেই নম্বৰটো is divisible by 11 ঠিক আছে তো এইটোৱে হৈছে আমাৰ ৰুল ডিভিজিবিলিটি টেষ্ট কৰিবৰ কাৰণে এতিয়া ফাইনেল নোট এটা এইটোৱে হৈ গ'ল এতিয়া আমি আজি কি কৰিলো 8 11 আৰু 12 এৰে কেনেকৈ ডিভাইড যায় সেই নাম্বাৰটো আমি চালো এতিয়া 12 ৰ কেছত অলপ ইজি আছিল তো 12 ৰ কেছত আমি কৈছো যে 12 ক আমি লিখিব পাৰো 4 × 3 তো 4 এৰে যদি ডিভাইড যায় আৰু 3 এৰে যদি ডিভাইড যায় চাই একেলগে তেতিয়া আমি কম যে সেই গোটেই নাম্বাৰটো 12 এৰে ডিভিজিবল হ'বই হ'ব ঠিক আছে বাট 8 ৰ কেছত আমি কি ক'লো লাষ্টৰ তিনটা ডিজিট চাব লাগে তিনটা ডিজিট এই যোনটো আহিব সেই তিনটা ডিজিট যদি 8 এৰে ডিভাইড যায় তেনেহ'লে গোটেই নাম্বাৰটো 8 এৰে ডিভিজিবল হ'বই হ'ব ঠিক তেনেকৈ আমি 11 ৰ কেছত কি কৰিলো অল্টাৰনেট ডিজিটবোৰক সাম কৰিলো আৰু বাকি যোৱা অল্টাৰনেট ডিজিটখিনিক সাম কৰিলো দুইটাৰে মাইনাস কৰাৰ পিছত যেটো নাম্বাৰ আহিব সেই নাম্বাৰটো যদি 11 এৰে ডিভাইড যায় তেনেহ'লে গোটেই নাম্বাৰটো 11 এৰে ডিভিজিবল হ'বই হ'ব বাট কেলে হয় ৰাইট এই বস্তুটো কেলে হয় আমি এটো ইয়াতে কোৱা নাই আৰু এটো ক'ব নোৱাৰি অলপ দিগদাৰ হৈ যাব কাৰণ এটো বুজিবলৈ কাৰণে অলপ আৰু হায়াৰ ম্যাথমেটিক্স লাগিব যোনটো আমি ফিউচাৰ ক্লাছত আমি এটো কভাৰ কৰিম বাট আমাৰ লেভেলৰ কাৰণে এতিয়া গ্ৰেড 6 ৰ লেভেলৰ কাৰণে এটো আমাৰ ইমান দৰকাৰ নাই তো 12 ৰ কেছটো আমি বুজাই দিলো কি কেলে 12 এৰে ডিভিজিবল হয় বাট 8 আৰু 11 ৰ কাৰণে এই স্টেপছখিনি খালি মনত ৰাখিলে হ'ল সো সি ইউ ইন দ্য নেক্সট সেশন থ্যাংক ইউ